সঁচা ভাল পোৱা। ই এটা অসহায় জীৱনক নতুন ৰূপ দি গঢ়ি তুলিব পাৰে। যিজন ব্যক্তিয়ে বা যিগৰাকী মহিলাই আপোনাৰ খং ভাঙিবৰ বাবে ব্যাকুল হৈ পৰিব, তেওঁ আপোনাক সঁচা ভাল পায়। আপোনাৰ ফোন কল ৱেইটিঙত পালে যিজনে মনত বেয়া পায়, তেওঁ আপোনাক ভাল পায়। আপোনাৰ লগত আন কাৰোবাক দেখি যাৰ চকুত চকু পানী আহে, তেওঁ আপোনাক ভাল পায়। আপোনাৰ কষ্টত যিজনে কষ্ট পায়, তেওঁ আপোনাক ভাল পায়। যিজনে গোটেই দিনটো কাৰণে অকাৰণে আপোনাক বিৰক্ত কৰে, তেওঁ আপোনাক ভাল পায়। আপোনাৰ ভাল লগাবোৰ যিজনৰ ভাল লাগে, তেওঁ আপোনাক ভাল পায়। আপুনি কষ্ট পাব বুলি ভাবি যিজনে নিজৰ কষ্ট লুকাই ৰাখি হাঁহিমুখে কথা পাতে, তেওঁ আপোনাক ভাল পায়। আচলতে ভালপোৱা যিমানেই গোপন হয় সিমান গভীৰ হয়। সৌন্দৰ্য দেখি কাৰোবাক ভাল পোৱাটোক ভাল পোৱা বুলি নকয়। আচলতে সেয়া হ'ল বাছি লোৱা। শৰীৰ দেখি ভাল পোৱাটো ভাল পোৱা নহয়, লালসা বুলি কয়। টকা দেখি কাৰোবাক ভাল পোৱাটো হ'ল লোভ, ভাল পোৱা নকয়। তেতিয়াহ'লে ভালপোৱা কি? এই পৃথিৱীত প্ৰেমৰ লক্ষণ কি? জটিল পৃথিৱীত জটিল মানুহৰ পৰা প্ৰেমৰ লক্ষণ উলিয়াবলৈ যোৱাটো ইমান সহজ কথা নহয়। তথাপিও প্ৰেম শব্দটো একো কণ্ডিশ্যন নাথাকে, ই আচলতে আনকণ্ডিশ্যনেল। কাৰোবাক ভাল পাবলৈ যে কিবা এটা কণ্ডিশ্যন থাকিব লাগিব সেইটো নহয়। আমাৰ আচলতে যাক ভাল লাগে বিনা স্বাৰ্থত যিকোনো অৱস্থাতে আমি ভাল পাই পেলাবও পাৰোঁ। ভালপোৱাত উদ্দেশ্য জড়িত হৈ থকাটো আৰু ভালপোৱা হ'ব পাৰে জানো? যদি কাৰোবাৰ মন দেখি ভাল পাওঁ তেনেহ'লে সেইটোৱে সঁচা ভালপোৱা। যদি আপুনি তেওঁক চাবলৈ উত্ৰাৱল হৈ থাকে তেনেহ'লে সেইটোৱে সঁচা ভালপোৱা। এবাৰ এজনী ছোৱালীয়ে এজন বৃদ্ধক প্ৰশ্ন কৰিলে, ভালপোৱাৰ সততা কি? তেতিয়া বৃদ্ধজনে উত্তৰত ক'লে, তুমি কাষৰ বাগিচাত গৈ সকলোতকৈ সুন্দৰ ফুলপাহ বাছি আনাগৈ। ছোৱালীজনীয়ে তেতিয়া গোটেই দিনটো বাগিচাত সুন্দৰ ফুলপাহ বিচাৰি বিচাৰি দিনৰ শেষত খালী হাতে ঘূৰি আহে। তেতিয়া বৃদ্ধজনে ক'লে, ফুল নানিলা যে? ছোৱালীজনীয়ে ক'লে, মই গোটেই দিনটো ফুল বিচাৰিলোঁ, এপাহ ফুল বহুতো ধুনীয়া আছিল, কিন্তু মই তাতকৈ ধুনীয়া ফুল পোৱাৰ আশাত আৰু আগুৱাই গ'লোঁ, কিন্তু আগত আৰু ফুল নাপালোঁ, আৰু পুনৰ আগৰ ফুলপাহ বিচাৰি ঘূৰি আহিলোঁ, কিন্তু তেতিয়া দেখিলোঁ ফুলপাহ আন কোনোবাই লৈ গৈছে। বৃদ্ধজনে ক'লে তেতিয়া যে এইটোৱেই ভালপোৱাৰ সততা। মানুহৰ আগত যেতিয়া তেওঁৰ বাবে উপযুক্ত ভালপোৱা মানুহজন বা মানুহগৰাকী থাকে, তেতিয়া তাৰ মূল্য নুবুজে, আৰু যেতিয়ালৈকে তাৰ মূল্য বুজি পায় তেতিয়ালৈকে বহুত পলম হৈ যায়। এৰি যোৱাটো আৰু ঘূৰাই পোৱা নাযায়। জীৱন হৈছে জীয়াবৰ বাবে, আৰু মন হৈছে দিয়াৰ বাবে, আৰু বন্ধুত্ব হৈছে জীৱনক সুন্দৰ কৰাৰ বাবে, আৰু ভালপোৱা হৈছে গোটেই জীৱন কাষত থকাৰ বাবে। দুয়োজনে ইজনে সিজনক ভাল পোৱা ইয়াতকৈ সুন্দৰ হয়তো একোৱেই হ'ব নোৱাৰে। যদি কাৰোবাক ভাল পায়, আজীৱন ভাল পাই থাকক। আজীৱন ভালকৈ ৰাখিবলৈ বা ভালকৈ থাকিবলৈ দিব। সকলো সময়তে ভালপোৱাজনৰ হাতত ধৰি আগুৱাই যোৱাটো অসম্ভৱ কথা, কিন্তু প্ৰতিটো খোজতে কৃতজ্ঞতা আৰু সন্মান বৰ্তাই ৰাখিবলৈ কেতিয়াও নাপাহৰিব। কাকো আবেগৰ ভালপোৱা নিদিব, মনৰ ভালপোৱা দিবলৈ চেষ্টা কৰিব। কাৰণ আবেগৰ ভালপোৱা এদিন বিবেকৰ আগত হাৰি যাব, কিন্তু মনৰ ভালপোৱা চিৰদিন ৰৈ যাব। সেইজন মানুহৰ লগতেই জীৱনটো কটোৱা উচিত যাৰ চেহেৰাতকৈ মনটো বেছি সুন্দৰ। বন্ধুসকল, ভিডিঅ'টো চাই যদি আপোনাৰ অন্তৰ চুই গৈছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টোত লাইক এটা কৰি দিব, আৰু মন ভাল লগা ভিডিঅ' আগলৈ পাই থাকিব, আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব মতামতসমূহ। ধন্যবাদ।